আমাৰ শিক্ষক শিক্ষয়িত্ৰীৰ সহযোগত আৰু আমাৰ স্থানীয় ৰাইজৰ সহযোগত আমি বিদ্যালয়খন এখন সুন্দৰ বিদ্যালয় হিচাপে গঢ় দিবলৈ আমি চেষ্টা কৰিছোঁ। এই ক্ষেত্ৰত আমাৰ প্ৰধান শিক্ষক ৰঞ্জন সভান পণ্ডিতদেৱেও অহৰহ লাগি থাকে, আমিও লাগি থাকোঁ, আমাৰ স্থানীয় ৰাইজেও সহযোগ কৰে। ইয়াত আটাইতকৈ হ'ল আমাৰ এখন অসমৰ সীমামূৰীয়া অঞ্চলত থকা প্ৰাথমিক বিদ্যালয় 2 নং লাহনগাঁও প্ৰাথমিক বিদ্যালয়। এই বিদ্যালয়খনত আমি যিবিলাক ধৰক আপোনাৰ শাক পাচলি কৰিছোঁ, আমাৰ স্বচ্ছতাৰ দিশত আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিজে পলিথিনবিলাক পেলাই নিদি পেলাই তেওঁলোকে সেই তাৰপৰা ফুল প্ৰস্তুত কৰিছে আৰু ফুল প্ৰস্তুত কৰি তেওঁলোকে তাত নজনাকৈয়ে অৰ্থাৎ আনন্দও পাইছে আৰু ফুলো হৈছে আৰু প্লাষ্টিকেৰে আমাৰ যিটো প্ৰদূষণ কৰে সেইটোৰ পৰাও আমাৰ বিদ্যালয়খন মুক্ত হৈ উঠিছে। আৰু আমি বিদ্যালয়খন চাৰিওফালে সুন্দৰকৈ আমাৰ সেউজীয়াকৰণ কৰিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ। আপোনালোকে দেখিছে যে আমাৰ শাক পাচলিৰ ক্ষেত্ৰতো এখন ফুলনি আমি প্ৰস্তুত কৰিছোঁ, এনেধৰণে আমি কৰিবলৈ যত্ন কৰিছোঁ। অৰ্থাৎ একেবাৰে পিছপৰা এটা অঞ্চল, ইয়াৰ ৰাস্তা পদূলি আপোনালোকে আহোঁতে গমেই পাব যে আমাৰ আহিবলৈ কষ্ট হয়। 12 চনৰ পাছত আমি শিক্ষক শিক্ষয়িত্ৰীসকলে এইবিলাক কৰাৰ উপৰিও ৰাস্তা পদূলিৰ ক্ষেত্ৰতো আমি পঞ্চায়তক আবেদন নিবেদন কৰি অকণমান উন্নত কৰিছোঁ। ব্যৱহাৰটো ইয়াত পুনৰ ব্যৱহাৰ হৈছে প্লাষ্টিকৰ, তাৰপিছত আৰু এখন ধুনীয়া ফুলনি বাগিচা পতা হৈছে, শাকনি বাগিচাও পতা হৈছে। তাৰ উপৰিও সম্পূৰ্ণ পৰিৱেশটো সেউজীয়া কৰি ৰাখিবৰ বাবে যথেষ্ট গছপুলি ৰোপণ কৰা হৈছে। বিশিষ্ট ব্যক্তিসকল ইয়ালৈ আহি থাকে আৰু তেওঁলোকৰ দ্বাৰাই গছপুলি ৰোপণ কৰা হয় আৰু তেওঁলোক সকলোৱে বিদ্যালয়খনিৰ কথা যথেষ্ট শলাগ লৈছে আৰু বিদ্যালয়খনি আৰু আগলৈ যাতে আগবাঢ়ি যায় এইখিনি ক্ষেত্ৰত সকলোৱে সহায় সহযোগিতা কৰাটো বাঞ্ছনীয়।